1206 চনত বখতিয়াৰ খিলজীয়ে এখন শিলৰ হাকু পাৰ হৈ কামৰূপত সোমায় আৰু তেখেতে যেতিয়া কামৰূপৰ কুমৰিগাটা নামৰ গাঁওখন পালে তাতে লুটপাট আৰম্ভ কৰি দিলে। সেই সময়ত কামৰূপৰ ৰজা আছিলে পৃথু। অসমীয়া সেনাই চাৰিওপিনৰ পৰা খিলজীৰ সেনাক আগুৱাই ধৰি আক্ৰমণ আৰম্ভ কৰিলে। খিলজী সেনাৰ আধাতকৈ বেছি মৰিলে আৰু কিছুমান বন্দী হ'ল। বখতিয়াৰ খিলজীয়ে গম পালে ইয়াতে যুদ্ধ জিকিব নোৱাৰো, পলোৱাই ভাল। তেখেতে পলাই শিলৰ হাকুখনলৈ গ'ল, কিন্তু ৰজা পৃথুৱে কোনেও পলাই যাব নোৱাৰাকৈ শিলৰ হাকুখনো ভাঙি থৈছিলে। নালন্দা আৰু বিক্ৰমশিলা বিশ্ববিদ্যালয় ধ্বংস কৰা এই বখতিয়াৰ খিলজীৰ হাঁহিবলগীয়া দুৰ্দশা হ'ল। উপায়বিহীন হৈ বখতিয়াৰ খিলজীয়ে এটা মন্দিৰত আশ্ৰয় ল'লে। খিলজীয়ে জানিছিলে যে পৃথু এজন হিন্দু ৰজা আৰু তেখেতে মন্দিৰৰ ভিতৰত মাৰকাট নকৰে। ৰজা পৃথুৱে মন্দিৰৰ চাৰিওপিনে খিলজী পলাই যাব নোৱাৰাকৈ বাঁহেৰে ঘেৰাও কৰি দিলে। কিন্তু কেনেবাকে বখতিয়াৰ খিলজী তাৰ পৰা পলাই হাৰিল। 10,000 সেনা লৈ অসমত সোমাইছিল। উভতি যাওঁতে 10 জনো তেখেতৰ লগত নাছিল।